নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ কাৰণে লৈ আহিছো 2018 চনৰ বাজেটত, যিবোৰ বাজেটত নেকি আমাৰ যুৱ সমাজ বা আমাৰ নতুন প্ৰজন্মৰ বাবে কিছু বাজেটত ধৰা হৈছে। সেই বাজেটৰ বিষয়ে আমি আজি আলোচনা কৰিম, কিন্তু সকলোবোৰ কথা নহয়, দুই এটা বিষয় যিটো নেকি আমাৰ যুৱ সমাজ বা আমাৰ ছাত্ৰী সমাজৰ কাৰণে ভাল। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাণ্ডে কৈ আপোনালোকে চাই আছে, গতিকে মই আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'। বন্ধু বান্ধৱীসকল, প্ৰথম আপ টু ডেটটো হৈছে যিটো নেকি অতি গুৰুত্বপূৰ্ণ বিষয় আৰু যিটো নেকি অতি জানিবলগীয়া বিষয়। বন্ধু বান্ধৱীসকল, এইবাৰ 2018 চনত এটা বাজেটৰ মতে যিসকল লোকৰ নেকি 5 লাখ টকাতকৈ বছৰি আয় কম, সেইসকলৰ ঘৰৰ মহিলাসকলক 12 বছৰৰ 20 বছৰৰ বয়সৰ মহিলাসকলক প্ৰতি বছৰে 600 টকাকৈ দিয়া হ'ব নেপকিন কিনিবৰ বাবে। তেওঁলোকৰ যি মাহেকীয়া ঋতুচক্ৰ, সেই মাহেকীয়া ঋতুচক্ৰৰ ফলত তেওঁলোকে বিদ্যালয়লৈ যাবলৈ নোৱাৰে। এনে ক্ষেত্ৰত কি চৰকাৰে এইবাৰ এটা পদক্ষেপ হাতত লৈছে যাতে তেওঁলোকৰ বিদ্যাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় আৰু সেইবাবে তেওঁলোকক প্ৰতি বছৰে 600 টকাকৈ দিয়া হ'ব, যাতে তেওঁলোকে নেপকিন কিনাৰ ক্ষেত্ৰত কিছু সহায় সহযোগিতা হয়। এয়া মহিলাৰ ক্ষেত্ৰত এটা ডাঙৰ প্ৰচেষ্টা, ডাঙৰ এটা বিষয় হাতত তুলি লোৱা হৈছে, মহিলাৰ ওপৰত এইটো এটা ভাল বিষয় বুলি ভাবিছোঁ। কিয়নো প্ৰত্যেকগৰাকী মহিলাককে দিয়া নহয়, যদি 20 বছৰ আপ হৈ যায় তেওঁৰ এই সুবিধাৰ পৰা বঞ্চিত হ'ব, আৰু আনহাতে 5 লাখ টকাৰ আয়ৰ তলত হ'ব লাগিব, তেতিয়াহে সেইসকল পৰিয়ালক এনেধৰণৰ সুবিধাসমূহ দিয়া হ'ব। বন্ধুবান্ধৱীসকল, নেক্সট আপডেটটো হৈছে এইবাৰ 6খনকৈ বিশ্ববিদ্যালয় আৰু 1খন মেডিকেল কলেজ আৰু 10খন আইন কলেজ এইবাৰ আমাৰ অসমত স্থাপন কৰা হ'ব। যিহেতু বন্ধু বান্ধৱীসকল, আমি আইন পঢ়িবলৈ হ'লে বা অন্যান্য ভাল আমি যদি ডিগ্ৰী লাভ কৰিব বিচাৰোঁ, তেন্তে আমাৰ অসমত এনেধৰণৰ সা সুবিধা নাছিলে, যাৰ কাৰণে নেকি আমি গৈ বাহিৰত পঢ়িবলগীয়া হৈছিলে। বন্ধু বান্ধৱীসকল, আমাৰ অসমৰ ল'ৰা ছোৱালীয়ে গৈ বাহিৰত থাকি এটা দুখ কষ্টৰ মাজত তেওঁলোকে দিন অতিবাহিত কৰি পঢ়িবলগীয়া হৈছিলে। গতিকে এনে ক্ষেত্ৰত এইবাৰ চৰকাৰে এটা পদক্ষেপ লৈছে যে তেওঁলোকৰ বাবে যিসকল ল'ৰা ছোৱালীয়ে নেকি এনে ক্ষেত্ৰত আগ্ৰহী, যিসকল ল'ৰা ছোৱালীয়ে নেকি আইনৰ ক্ষেত্ৰতে হওক বা মেডিকেলৰ ক্ষেত্ৰতে হওক পঢ়িব বিচাৰে, তেনেধৰণৰ ছাত্ৰ ছাত্ৰীৰ বাবে উন্নত মানৰ এইবাৰ বিশ্ববিদ্যালয় খোলা হ'ব আমাৰ অসমত। গতিকে আমাৰ অনাগত যিসকল ছাত্ৰ ছাত্ৰী, অনাগত যিসকল প্ৰজন্ম, তেওঁলোকৰ কাৰণে হয়তো এটা এটা ভাল খবৰ, তেওঁলোকে আমাৰ নিজৰ অসমতে থাকি, নিজৰ মাতৃভূমিতে থাকি এই তেওঁলোকে শিক্ষা অৰ্জন কৰিব পাৰিব আৰু দেশৰ হকে তেওঁলোকে কিছু এটা কৰিব পাৰিব আৰু তেওঁলোকৰ সপোন স্বাক্ষৰ কৰাত এনেবোৰ কাৰ্যকলাপে কিছু সহায় কৰিব বুলি কোৱা হয়। বন্ধু বান্ধৱীসকল, নেক্সট আপডেটটো হৈছে এইটো ভাল আপ টু ডেট। বন্ধু বান্ধৱীসকল, এইবাৰ যিবোৰ নেকি আগশাৰীৰ বিশ্ববিদ্যালয় আছিলে, সেই বিশ্ববিদ্যালয়সকলৰ বাবে তেওঁলোকৰ শিক্ষা অনুষ্ঠানবোৰ উন্নতি কৰিবৰ বাবে তেওঁলোকক 256 কোটি টকাৰ ধৰা হৈছে। বন্ধু বান্ধৱীসকল, এইটো এটা ভাল বিষয়। সকলোবোৰ বিশ্ববিদ্যালয় নহয়, যিবোৰ নেকি আগশাৰীৰ বিশ্ববিদ্যালয়, ৰাজ্যৰ যিবোৰ নেকি আগশাৰীৰ বিশ্ববিদ্যালয় আছে সেইবোৰৰ কাৰণে দিয়া হ'ব। বন্ধু বান্ধৱীসকল, শিক্ষাৰ ক্ষেত্ৰত চৰকাৰে এই যথেষ্ট গুৰুত্ব দিছে বা আমাৰ মহিলাসকলৰ ক্ষেত্ৰতো যথেষ্ট গুৰুত্ব দিছে, কিন্তু এনেবোৰ কাৰ্য কিমান দূৰ সফলভাৱে কাৰ্যকৰী হয় এইটো অনাগত দিনত দেখা পোৱা যাব। কিয়নো চৰকাৰে কামবোৰ বা যিবোৰ নেকি ধৰি দিয়ে বাজেটত সেইবোৰটো ঠিকেই, কিন্তু মাজত কিছুমান এনে তৃতীয় প্ৰাৰ্থী আছে যিবোৰে নেকি এইবোৰত লাগি কিছুমান ঘোটালা কৰে আৰু যিবোৰ নেকি বাজেটত ধৰা হয় সেইবোৰ বাজেট হৈয়ে থাকি যায় আৰু বাকী কামবোৰ সম্পূৰ্ণৰূপে হৈ নুঠে। গতিকে বন্ধু বান্ধৱীসকল, অনাগত দিনত দেখা যাব যে এইবোৰ কেনেধৰণে কাৰ্যকৰী হয়। আমি চৰকাৰৰ ওপৰত দোষ দিলেও নহ'ব, আমি সেইসকল তৃতীয় প্ৰাৰ্থীকো আমি দোষ দিব লাগিব যিসকলে নেকি মাজতে সোমায় তেওঁলোকে সম্পূৰ্ণ কামটো চলাই থাকে আৰু তেনে ক্ষেত্ৰত আমি ডাইৰেক্ট চিধা চৰকাৰৰ ওপৰত আমি এটা গুৰুত্ব আৰোপ কৰোঁ, চৰকাৰৰ ওপৰত এটা ডাঙৰ মানে আমি কথা কওঁ যে তেওঁলোকে এইটো কৰা নাই, সেইটো কৰা নাই, কিন্তু চৰকাৰে প্ৰায়বোৰ কৰে যদিও মাজৰ যি নেকি তৃতীয় প্ৰাৰ্থী তেওঁলোকে কিছু ক্ষেত্ৰত এনে বেমেজালিৰ সৃষ্টি কৰে আৰু কিছুমান ঘোটালা কৰে। গতিকে অনাগত দিনত দেখা যাব এই এনেবোৰ কাৰ্যকৰী কেনে ইমান ধৰণৰ হয় বা এইবোৰ যিবোৰ কোৱা হৈছে ইমান এইবোৰ কিমান কাৰ্যকৰী হৈ উঠে। গতিকে বন্ধু বান্ধৱীসকল, এইবাৰ বাজেটত শিক্ষা অনুষ্ঠান বা ছাত্ৰ ছাত্ৰীক লৈ যি ডাঙৰ ডাঙৰ ইছ্যু লৈছে বা বাজেটত যি অংশগ্ৰহণ কৰাইছে এইকেইটা মই আপোনালোকৰ বাবে লৈ আহিলোঁ। যদি ভিডিঅ'টো ভাল লাগিছে এবাৰ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু যিসকলোকে মোৰ পৰিয়াললৈ নতুনকৈ আহিছে প্লিজ এবাৰ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।